আজি গাইছ কি ব্লগ বনাইছোঁ জানেনে? আমি ৰেষ্টুৰেণ্টত গৈ আছোঁ আজি আৰু কিয় ৰেষ্টুৰেণ্টত গৈ আছোঁ জোতা লুকুৱা পইচা পাইছিলোঁ যে জোতা লুকুৱা পইচা আদি খোৱা খাব লাগিব আৰু চব বাচ্চা পাৰ্টি আজি গৈ আছোঁ মই লাহেকৈ দেখাম আৰু চবকে। আমি ৰেষ্টুৰেণ্টত গৈছোঁ আৰু কি ৰেষ্টুৰেণ্ট গৈ আছোঁ মোক কম আৰু অলপ পিছতকে ধৈৰ্য ৰখক। দুইটা চবকে দেখাই দিওঁ কোন কোন আমাৰ লগত গৈছে। ঈশ্বৰ আৰু গাইছ আমাৰ লগত ধুনুবা, অনুষ্কা আৰু এইফালে ল'ৰা পাৰ্টি প্ৰাচুৰ্যমন আৰু ৰাম সিং আমি অ' ছৰী মানে ধন সিঙে আৰু ৰাম সিঙো মাতোঁ। তো আমি গোটেই পল্টন গৈ আছোঁ ৰেষ্টুৰেণ্টত ফাৰ্ষ্ট টাইম দেই গোটেই বাচ্চা পাৰ্টি গৈছোঁ ৰেষ্টুৰেণ্টত। আৰু সম্পূৰ্ণ যদি চাই থাকিম আমি কি খাওঁ কেনেকুৱা হয় ৰেষ্টুৰেণ্টখন। তো ফ্ৰেণ্ডছ, আমি ফাইনেলি ৰেষ্টুৰেণ্টখন পাই গ'লোঁ আৰু মই কৈ দিওঁ আমি ক'ত আছোঁ। আমি আহিছোঁ ৰুফ টপত, তলত দেখ প্লেইন পোলাও ল'লোঁ আৰু চিকেন বাটাৰ মচলা টু প্লেটছ লৈছোঁ আৰু এতিয়া অলপমান ডেকৰেশ্যন আপোনালোকক দেখাই দিম। এইবিলাকে চাওক, খেলি আছে পুৰা একদম খেলা জেগা, ভালকে দেখা নাপাব, আন্ধাৰ হয়। মাগুজনী গাই চাওক একেবাৰে ষ্টাইল, একদম জোলনাত বহি বহি একদম ফটো ইয়াতে আমি বহি বহি জোলনাত বহি বহি জ্বলি আছোঁ, মানে মন আছে আৰু বাকী একদম ফটো শ্বুট ধুনুবাৰ ইমান একেবাৰে ফটো শ্বুট খুব চাওক শুনিছে না ফটো শ্বুট ৰ'ব ওচৰ দিওঁ এয়া চাওক গাইছ এইপিনে কেমেৰামেন ই আৰু এই ফটো শ্বুট একদম চব অলপ জোলনাতে অলপ জোলোঁ আহি যাম। I dare you to fix me. So guys, এয়া আমাৰ আহি গ'ল ভেজ পোলাও আৰু চিকেন বাটাৰ মচলা। চবকে প্লেটত ভগাই দে ধুনবা যাওঁ। কম কৰি দিছোঁ গাইজ, ৰাম কম বেছি লাগিছে, যুদ্ধ লাগিছে। গাইজ আমি হাত ধুব গৈ আছোঁ কিয়। গাইজ এয়া লেগ পিচ আহি গ'ল আৰু এয়া পোলাও। মোৰ মাংস পিচ তাইকে দি দিলো আৰু তাইৰ মাংস সেই ডালক বেচেৰা ডালক দি দিলো আৰু মাংসই নাপালো। এয়া চাওক গোটেই গাইছ খাই পেলাই ৰৈ চাওক, চবৰে খালি অলপ অলপ আছে, তাৰ থালি নাই আৰু মোৰ থালি আৰু এইকেইটা বা হাৰ্ডি গিলাছ হাৰ্ডি খাই আছে একদম।
পোৱাতকৈ। গাইছে এতিয়া আমি ৰিলচ বনাই আছোঁ আমি দুজনী দে মানে নাহাই নে আৰু এটা জেগাত যাম আৰু ভৰিলে মানে বাই বাই ৰুপ্তক চিকেন ৰোল চাৰিটা দিছোঁ আৰু কৰি দিবচোন খাম গাইছ আমি এটা এটা লৈছোঁ আৰু সিহঁতেও এটা এটা লৈছে বহুত টেষ্টি লাগিল আংকাল খাই কিনে আৰু আপোনালোকে ইয়াতে আহিব পাৰে অপজিট নেহেৰু পাৰ্কৰ অপজিট আছে বহুত টেষ্টি খানা খায়।